2024ৰ পূৰ্বে চমক সৃষ্টি কৰিব বিজেপিয়ে। ইন্ধনৰ মূল্য হ্ৰাস কৰিবলৈ কৌশল লৈছে প্ৰধানমন্ত্ৰীয়ে। বিশ্ব সমুদায়ক প্ৰভাৱিত কৰি দাম কমাব ইন্ধনৰ। 2024ত অনুষ্ঠিত হ'ব দেশৰ পৰৱৰ্তী সাধাৰণ নিৰ্বাচন আৰু এই নিৰ্বাচনৰ পূৰ্বেই এক বৃহৎ ৰাজনৈতিক চমক সৃষ্টি কৰিবলৈ তৎপৰতা চলাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰে। বিশেষকৈ দেশৰ ইন্ধনজাত সামগ্ৰীৰ খুচুৰা মূল্য হ্ৰাস কৰিবলৈ ৰাজনৈতিক আৰু কূটনৈতিক পৰিকল্পনা লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। উল্লেখযোগ্য যে 2022ৰ বৰ্ষত ইন্ধনজাতীয় সামগ্ৰী বিশেষকৈ পেট্ৰল ডিজেল আৰু ৰন্ধন গেছৰ মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে দেশবাসীক। তাৰ সমান্তৰালভাৱে আকাশলংঘী হৈছে দৈনন্দিন ব্যৱহাৰ্য সামগ্ৰীৰ দাম। মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰাটো ডাঙৰ প্ৰত্যাহ্বান হৈ উঠিছে বিজেপি চৰকাৰৰ বাবে। কিন্তু এই সময়তে এক চতুৰ বৈদেশিক নীতিৰে ইন্ধনজাত সামগ্ৰীৰ মূল্য হ্ৰাস কৰিবলৈ তৎপৰ হৈ উঠিছে বিজেপি চৰকাৰ। কিন্তু কেনেকৈ? ৰাছিয়াৰ পৰা সুলভ মূল্যত খাৰুৱা তেল। ভাৰতে ৰাছিয়াৰ পৰা ক্ৰয় কৰিব খাৰুৱা তেল। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত এতিয়াও চলি আছে যুদ্ধ। এই যুদ্ধই ক্ষতি কৰিছে ৰাছিয়াৰ অৰ্থনীতি। নিম্নগামী হৈছে খাৰুৱা তেলৰ ব্যৱসায়। পশ্চিমীয়া দেশসমূহে বন্ধ কৰিছে খাৰুৱা তেলৰ ক্ৰয়। বিপাঙত পৰিছে ৰাছিয়া, কিয়নো ৰাছিয়াই খাৰুৱা তেলৰ উৎপাদন চলি আছে পূৰ্ণোদ্যমে। ইউক্ৰেইন আৰু ৰাছিয়াৰ সংঘাতে ক্ষতি কৰিছে ৰাছিয়াক খাৰুৱা তেলৰ ব্যৱসায়, কিয়নো ৰাছিয়াক চাপত ৰাখিবলৈ ইউৰোপৰ দেশসমূহে ৰাছিয়াৰ পৰা খাৰুৱা তেল ক্ৰয় কৰাটো বন্ধ কৰিছে। তাৰ বিপৰীতে ৰাছিয়াত খাৰুৱা তেলৰ উৎপাদন অব্যাহত আছে। ৰাছিয়াৰ তেল ভাণ্ডাৰত জমা কৰিবলগীয়া হৈছে বুজন পৰিমাণৰ খাৰুৱা তেল। খাৰুৱা তেল ব্যৱসায়ে ক্ষতি কৰিছে ৰাছিয়াৰ অৰ্থনীতি, আৰু সেইবাবেই ৰাছিয়াই 20% ৰেহাইত খাৰুৱা তেল বিক্ৰী কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে